অসমক এখন জাতীয় ভূমি আইন লাগে, কারণ ব্রিটিশে লুণ্ঠনের স্বার্থত তৈয়ার করা ভূমি আইনখনে আজিও অসমত চলি আছে। সমগ্র অসমৰ ভূমি মাফিয়াসকলক গ্রেপ্তার করা আর জাতীয় ভূমি আইনের দাবিত কৃষক মুক্তি সংগ্রাম সমিতিয়ে অসমৰ সমূহ জিলা সদরত আজি পালন করে অনশন কার্যসূচী। 1971 চনের পাছত অহা কোনো মানুহকে ভূমি অধিকার দিব নালাগে বলে দাবি করে কৃষক মুক্তির নেতা অখিল গগৈয়ে কয়, অসমত এখন নতুন ভূমি আইন লাগে। ভূমি আইনখন লাগে অসমৰ থলুৱা মানুহবিলাকক বচাবৰ কাৰণে, অসমৰ খেতিয়কবিলাকৰ হাতলৈ মাটি আহিবৰ কাৰণে। আপোনালোক সকলোৱে নিশ্চয় জানে, আমি সকলোৱে জানো যে 1886 চনত ব্ৰিটিছে তৈয়াৰ কৰি থৈ যোৱা অসম আৰু ভূমি আৰু ৰাজ অধিনিয়মখনে এতিয়ালৈকে অসমত ভূমি আইনৰূপে প্ৰচলিত হৈ আছে। ব্ৰিটিছবিলাকে অসমৰ সম্পদ লুণ্ঠন কৰিবৰ কাৰণে এই আইনখন তৈয়াৰ কৰিছিল, আর স্বাধীন দেশতো এতিয়ালৈকে সেই ব্রিটিশ ঔপনিবেশিক আইনখনে প্রচলিত হয়ে আছে। যা 9 মে তারিখের দিনা অসম সরকারের অতিরিক্ত মুখ্য সচিব শ্রীযুত সুভাষ চন্দ্র দাস ডাঙরিয়ায় আমাক লিখিতভাবে জানাইছিলে, আমার ব্যাপক 50,000 মানুষের আন্দোলনের ফলস্বরূপে, যে তেওঁলোকে নতুন ভূমি আইন প্রবর্তন করব। আর আমি এটো অভিনন্দন জানাও, অভিবাদন জানাও, আমি ধন্যবাদ জানাও যে সুভাষ দাস ডাঙরিয়ায় অসমৰ মানুহৰ পক্ষত এই কথাটো কৈছিলে। মুখ্যমন্ত্রী তরুণ গগৈয়ের মাজতে সংবাদমেল দি কলে যে নতুন ভূমি নীতি তৈয়াৰ কৰা হ'ব, ভূমি আইন তৈয়াৰ কৰা হ'ব। গতিকে আমি নতুন ভূমি আইন, এখন গণতান্ত্রিক ভূমি আইন, এখন স্বাধীন দেশৰ ভূমি আইন, এখন জাতীয় ভূমি আইন প্রণয়ন কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছো। আৰু এই ভূমি আইনখনৰ এটা প্রধান বৈশিষ্ট্য হ'ব লাগিব যে 1971 চনৰ 25 মাৰ্চৰ আগতে অহা সকলো মানুহে অসমত ভূমিৰ অধিকাৰ পাব, আৰু 71 চনৰ 25 মাৰ্চৰ পিছত অহা কোনো মানুহ, সেয়া বিদেশীয়ে হওক, বাংলাদেশীয়ে হওক, নেপালীয়ে হওক, আমেৰিকানে হওক, বা ভাৰতীয় অন্য জাতিৰ মানুহে হওক, 71 চনৰ পাছত অহা কোনো মানুহে ভূমিৰ ওপৰত অধিকাৰ লাভ কৰিব নালাগে। আর ভূমির তলত, মাটির তলত থাকা যা খনিজ পদার্থ, সেই পদার্থবিলাকৰ উপর অধিকার অসমবাসী রাইজর হব লাগে, ভূমি আইনখনে সেটো নিশ্চয়তা আমাক প্রদান করব লাগে। গতিকে নতুন ভূমি আইন প্রবর্তন করিবৰ কাৰণে আজি রাজ্যজুড়ি 27খন জিলা সদরত এই অনশন ধর্মঘটৰ কার্যসূচী গ্রহণ করা হৈছে। 27খন জিলা সদরত এনেকৈ খেতিয়কবিলাকে 50 জনীয়া টিমে অনশনত বহার কারণে মই সকলো খেতিয়ককে, সকলো কৃষককে অভিবাদন জানাইছো আৰু অভিনন্দন জানাইছো। কেৱল গুৱাহাটী বা কামৰূপ জিলাতে নহয়, সমগ্র অসমৰে ভূমাফিয়াসকলক গ্রেপ্তাৰ কৰি শাস্তি দিব লাগে বুলি দাবী কৰি শ্ৰী গগৈয়ে কয় যে যিসকল ভূমাফিয়াই কেৱল গুৱাহাটীত নহয়, কেৱল কামৰূপ গ্ৰাম্য জিলাত নহয়, সমগ্র অসমত কৃষিভূমি বেআইনীভাৱে দখল কৰিছে, সেই ভূমাফিয়াবিলাকক গ্রেপ্তাৰ কৰিব লাগে। এই দাবীটো আমি বারম্বাৰ উত্থাপন কৰি আহিছো, আৰু সেইকাৰণে আজিও আমি সমগ্র অসমজুৰি আন্দোলন কৰি কৈ দিব খুজিছো যে এই ভূমাফিয়াবিলাকৰ যিবিলাকৰ বেইল হৈছিলে, সেই বেইলবিলাক কেঞ্চেল কৰি তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগে। যিবিলাক ভূমাফিয়াৰ ওপৰত এতিয়ালৈকে গোচৰ দিয়া নহয় নাই, সেইবিলাকক পুনৰ গোচৰ দিব লাগে। আৰু অকল কামৰূপ গ্ৰাম্য জিলাত নহয়, সমগ্ৰ অসমৰ ভূমাফিয়াবিলাকৰ ওপৰত গোচৰ দি তেওঁলোকক গ্ৰেপ্তাৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে, আৰু অসমৰ থলুৱা আৰু কৃষকৰ ভূমিৰ অধিকাৰ সুৰক্ষিত কৰিব লাগে। এই দাবীৰ ভিত্তিত সমগ্ৰ অসমজুৰি আজিৰ এই আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। আনহাতে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণ কৰিবলৈ NSPCয়ে বৰ্তমান অসমৰ সংবাদ মাধ্যমক হাত কৰিবলৈ চেষ্টা কৰিছে বুলি অভিযোগ কৰে শ্ৰী অখিল গগৈয়ে। NSPCক ৰাজনীতি আৰু অপপ্ৰচাৰৰ আশ্ৰয় নল'বলৈ হকিয়াই দি কৃষক নেতাজনে কয়, NSPCয়ে ৰাজনীতি সম্পূৰ্ণৰূপে বন্ধ কৰা উচিত। তেওঁলোকে ছেমিনাৰ পতাৰ যি ৰাজনীতি কৰিব খুজিছে, তেওঁলোকে অসমৰ সাংবাদিকসকলক লৈ গৈ প্ৰত্যয় নিয়াবৰ কাৰণে যি চেষ্টা কৰিছে, ব্যৰ্থ চেষ্টা কৰিছে, আৰু তাৰ জৰিয়তে তেওঁলোকে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প পুনৰ খুলিবৰ কাৰণে যি কুৰুংকাৰাং আৰম্ভ কৰিছে, এই প্ৰচেষ্টাত তেওঁলোক কেতিয়াও সফল নহ'ব। আমাৰ কথাটো খুব স্পষ্ট যে অসমবাসী ৰাইজে যিবিলাক মূল প্ৰশ্ন উত্থাপন কৰিছিলে,
সেই প্রশ্নবিলাকৰ উত্তৰ নিদিয়াকৈ নামনি সুবনখৰি জলবিদ্যুৎ প্রকল্প পুনৰ খুলিব নোৱাৰে। তেওঁলোকে আজি সংবাদ মাধ্যমত প্ৰচাৰ চলাইছে যে নামনি সুবনখৰি জলবিদ্যুৎ প্রকল্প বহুমুখী কৰিব, তাত ফ্লাড প্ৰটেকশন কৰিব, তাত ইৰিগেশন কৰিব, বিভিন্ন ধৰণৰ কথা আমি সংবাদ মাধ্যমত পঢ়িবলৈ বা শুনিবলৈ পাইছোঁ বা দেখিবলৈ পাইছোঁ। কিন্তু এইবিলাক কথা কবৰ কাৰণে অনুমতি NHPCক কোনে দিলে? কাৰণ মই অসমৰ মুখ্যমন্ত্ৰীলৈ, ভাৰতবৰ্ষৰ শক্তিমন্ত্ৰী জ্যোতিৰানন্দ সিন্ধিয়াই দিয়া চিঠিখন পঢ়ি চাইছোঁ। তাতো নামনি সুবনখৰি জলবিদ্যুৎ প্ৰকল্পটো মাল্টিপাৰ্পাছ কৰিম বুলিতো ক'তো লিখা নাই, বৰং তাত দুটা কথা কেৱল লিখা হৈছে যে অসমৰ কাৰণে এডিশ্যনেল 300 মেগাৱাটৰ বিজুলী কিনিবলৈ তেওঁলোকে দিব। তাৰ পাছত কোৱা হৈছে যে থাট্টে আৰু ৰেড্ডি কমিটিয়ে ৰিকমেণ্ডেশ্যন দিয়া অনুসৰি ডেম ডিজাইন ৰিভিউ পেনেলে কিছু কথা কৈছে আৰু সেই কথাখিনি তেওঁলোকে পালন কৰিব বুলিহে কৈছে। আৰু থাট্টে আৰু ৰেড্ডি কমিটিৰ ৰিপৰ্টৰ পাছত আমাৰ সংগঠনসমূহৰ লগত ভাৰত চৰকাৰ, NHPC এইটো এটা পক্ষ, অসম চৰকাৰ আৰু অৰুণাচল চৰকাৰ এইটো দ্বিতীয় পক্ষ, আৰু আমি এই তিনিটা পক্ষক ত্ৰিপাৰ্টাইট মিটিঙত বহাই দিবৰ কাৰণেহে জ্যোতিৰানন্দ সিন্ধিয়াই লিখিছে অসমৰ মুখ্যমন্ত্ৰীলৈ। কিন্তু এতিয়া NHPCয়ে প্ৰচাৰ কৰি আছে যে তেওঁলোকে বোলে জলসিঞ্চনৰ ব্যৱস্থা কৰিব সুবনচিৰি প্ৰকল্পৰ পৰা, তেওঁলোকে বোলে ফ্লাড প্ৰটেকশ্যন বানপানী নিয়ন্ত্ৰণৰ ব্যৱস্থা কৰিব, অৰ্থাৎ তেওঁলোকে মাল্টিপাৰ্পাছ কৰিব, অৰ্থাৎ তেওঁলোকে চেঞ্জ অফ স্কোপ বুলি কয় এইটোক। যদি চেঞ্জ অফ স্কোপ পৰে তেতিয়াহ'লে স্কোপ কৰে তেতিয়াহ'লেতো তেওঁলোকে সম্পূৰ্ণৰূপে নতুনকৈ EIA কৰিব লাগিব, নতুনকৈ পাব্লিক হিয়াৰিং কৰিব লাগিব। তেতিয়াহ'লে নতুনকৈ পাব্লিক হিয়াৰিং তেওঁলোকে কৰক। যদি মাল্টিপাৰ্পাছ কৰিব খোজে গোটেই ডেমৰ ডিজাইনটো চেঞ্জ হৈ যাব, গতিকে নতুনকৈ EIA কৰিব লাগিব, নতুনকৈ পাব্লিক হিয়াৰিং কৰিব লাগিব, ৰাইজৰ মতামত ল'ব লাগিব। সেইবিলাক নকৰাকৈ এতিয়া কেৱল অপপ্ৰচাৰ কৰিবৰ কাৰণে, ৰাজনীতি কৰিবৰ কাৰণে তেওঁলোকে যি প্ৰচেষ্টা কৰিছে এই প্ৰচেষ্টা ভালৰ লক্ষণ নহয়, এই প্ৰচেষ্টাই হিতে বিপৰীত হ'ব তেওঁলোকৰ কাৰণে। যদি অসমৰ মানুহে কেতিয়া কিবা কাৰণত এদিন NHPCক গ্ৰহণো কৰিলেহেঁতেন, এনেকুৱা দুই নম্বৰী ৰাজনীতি কৰিলে তেওঁলোকক কোনো পধ্যে আৰু গ্ৰহণ নকৰিব। গতিকে এই দুই নম্বৰী ৰাজনীতি বন্ধ কৰা হওক, আৰু একজেক্টলি তেওঁলোকে কি কৰিব খুজিছে এই মুহূৰ্তত সেই কথাটো অসমবাসী ৰাইজক তেওঁলোকে সংবাদমেল দি কওক, আৰু এটা ৰাজহুৱা বিতৰ্ক অনুষ্ঠান, তিনিদিন তিনি ৰাতি এটা বিতৰ্ক অনুষ্ঠান হওক, তেওঁলোকে গোটেই কথাখিনি কওক, আমি তেওঁলোকক ধৰিম, তেওঁলোকে তাৰ উত্তৰখিনি দিয়ক, তেওঁলোকে যদি তাৰ সম্পূৰ্ণ শুদ্ধ উত্তৰ দিব পাৰে তেতিয়াহ'লে অসমৰ মানুহে বিবেচনা কৰিব। জনগণ আৰু পৰিৱেশৰ প্ৰতি ভাবুকি কঢ়িয়াই অনা চিমেণ্ট কোম্পানীবিলাকৰ বিৰুদ্ধে হুঁচৰ হৈ উঠে কৃষক নেতাজন। কেন্দ্ৰীয় সেউজ ন্যায়াধীকৰণত এই সম্পৰ্কে কৃষক মুক্তিয়ে কৰা আবেদনৰ উত্তৰত ন্যায়াধীকৰণে সংশ্লিষ্ট সকলো পক্ষলৈ জাননী প্ৰেৰণ কৰিছে বুলি জানিবলৈ দি শ্ৰী গগৈয়ে কয়, ষ্টাৰ চিমেণ্ট, ৰক্সা চিমেণ্ট আৰু AG চিমেণ্ট এই তিনিটা চিমেণ্ট কোম্পানীৰ বিৰুদ্ধে আজি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে, আমি নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলত এটা কেছ দিছিলোঁ আৰু এই কেছটো আজি একচেপ্টেড হৈছে, ইতিমধ্যে নটিফিকেশ্যন দিয়া হৈছে। আৰু ভাৰতবৰ্ষৰ মিনিষ্ট্ৰী অৱ এনভাইৰনমেণ্ট এণ্ড ফৰেষ্ট, ষ্টাৰ চিমেণ্ট, AG চিমেণ্ট আৰু ৰক্সা কোম্পানী তিনিটা, আৰু তৃতীয়টো হ'ল যে অসম চৰকাৰ, এই তিনিওটা কৰ্তৃপক্ষলৈ আজিয়ে জাননী প্ৰেৰণ কৰা হ'ব। নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলে জাননী প্ৰেৰণ কৰিব আৰু আমি দাবী উত্থাপন কৰিছোঁ কোৰ্টত, আমি নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলত আমি এপিল কৰিছোঁ যে এই প্ৰজেক্টকেইটা সম্পূৰ্ণৰূপে বন্ধ হ'ব লাগে, প্ৰজেক্টকেইটা বন্ধ হোৱাৰ পাছত 100% ক্ষতিপূৰণ দিব লাগে যিমানবিলাক ক্ষতি হৈছিলে। আৰু ক্ষতি মানে অকল এনভাইৰনমেণ্ট ক্ষতিটো নহয়, মানুহৰ ক্ষতিবিলাকৰ ক্ষতিপূৰণ দিব লাগে। এই গোটেই কথাবিলাক ইতিমধ্যে নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলে মানি লৈছে, আৰু মানি লৈ আমাৰ
আমার আবেদনখন আজি গ্রহণ করে নোটিফিকেশন দিছে আটাইবিলাক পক্ষলৈকে। আর এতিয়া সেই কারণে এটা স্টার কোম্পানি, রক্ষা কোম্পানি বা এজি কোম্পানি এতিয়া আর কোনো পর্যায়ে হাইকোর্টত কেস দিব নোৱাৰিব। কারণ হাইকোর্টতকে উচ্চতর সংস্থা সুপ্রিম কোর্ট অব ইন্ডিয়ার ন্যাশনাল গ্রিন ট্রিবিউনেলত এই কেস যেহেতু সোমালে, ট্রিবিউনেলত যেহেতু গুছি গল, এতিয়া আর রক্ষা কোম্পানি কোনো পর্যায়ে রক্ষা নহব। আর এটা স্টার কোম্পানি বন্ধ হব লাগিব। গতি এই একটা বহুত ডাঙর ডেভেলপমেন্ট। মই আশা করছো যে সকলো মানুষে এই কথাটুক আদরি লব, প্রকৃতি সংরক্ষণ করবর কারণে জনজীবনের মাজত যে স্টার কোম্পানি বনাব খুঁজেছিলেন, যার বিরুদ্ধে আন্দোলন করে আমি মার খাই আমার বহুত মানুষ জীবনের কারণে গুনিয়া হয়ে গেল। সোনাপুরের অঞ্চলের রাইজক মই অভিবাদন জানাইছো যে তেওঁলোক জয়ী হওয়ার এটা এটা স্টেপত, এটা খোজত, এটা পদক্ষেপ জয়ী হয়েছে তেখেতক। আনহাতে স্টার সিমেন্টের বিরুদ্ধে অভিযোগ উত্থাপন করে শ্রী গগৈয়ে কয়, স্টারের বিরুদ্ধে প্রধান ইস্যুটো আছিল যে আমচাং অভয়ারণ্য আর পবিতরা, পবিতরা এই দুইখনের 10 কিলোমিটার রেডিয়াসের ভিতর এখন পড়ে। আর যেহেতু 10 কিলোমিটার রেডিয়াসটুক এনভায়রনমেন্টাল সেনসিটিভ এরিয়া হিসাবে ঘোষণা করা হয়েছে, ইকোলজিক্যাল সেনসিটিভ এরিয়া হিসাবে ঘোষণা করা হয়েছে, গতি তাত কোনো পর্যায়ে এনেকা সিমেন্ট কোম্পানি খুলব নয়। আনহাতে আমি কৃষক মুক্তি সংগ্রাম সমিতিও বারম্বার কেন্দ্রীয় সরকারের মিনিষ্ট্রি অব এনভায়রনমেন্ট এন্ড ফরেস্ট বারম্বার আবেদন জানাইছিল যে এইটা বন্ধ করে দিব লাগে। তেওঁলোকে নিজে ইন্সপেক্ট করে এইটা বন্ধ করে দিয়ার নোটিস দিলে। অসম সরকারের ফরেস্ট ডিপার্টমেন্টে এইবিলাক বন্ধ নকৰিবৰ কাৰণে চেষ্টা কৰিছিলে, তেওঁলোকে বুদ্ধি করে বচাবৰ কাৰণে চেষ্টা কৰিছিলে, কিন্তু এতিয়া আৰু বচাব নোৱাৰিব। কাৰণ ন্যাশনেল গ্রিন ট্রিবিউনেলে আটাইবিলাক পক্ষলৈকে ইতিমধ্যে নির্দেশনা জারি কৰিছে। ভিডিও জার্নালিস্ট সুশান্ত দাস, অমৰদীপ গগৈ, সেন্টিনেল নিউজ, গুৱাহাটী।